নমস্কার, ডি টাইম চেনেলে সকলকে স্বাগতম জানাই এটি আহিছো আজিৰ প্ৰথমটো খবৰ মাজলৈ। তেজপুৰৰ বায়ুসেনা ঘাটিত উপস্থিত হয় বায়ুসেনাৰ অনুষ্ঠানৰ অংশ ললে ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মু। এয়াৰ মাৰ্শেল এছ পি ধাৰকাৰী আদৰণি জনালে ৰাষ্ট্ৰপতিগৰাকী। সুখয় বিমানত উঠি পৰিভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মুৱে। ৰাষ্ট্ৰপতিগৰাকীক সংগ দিব ৰাজ্যপাল গোলাপ চান্দ কটাৰিয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু পাঁচটা দিন। উজনিৰ পৰা নামনিলৈ ৰঙালী পাৰ ভঙা উৎসৱ। প্ৰান্তে প্ৰান্তে এতিয়া বিহু কৰ্মশালা আৰু আখৰাত ব্যস্ত ধুলীয়া নাচনীসকল। বিহুলৈ সাজু হৈছে মৰিয়নিৰ নকছাৰী যুৱতী হুঁচৰি দল। চাওঁ হওক তাৰ কিছু দৃশ্য। ইপিনে আজি গুৱাহাটী অনুষ্ঠিত হ'ব দুই এখন আই পি এলৰ মেটচ। ৰাজস্থান ৰয়েলছৰ মুখামুখি হ'ব দিল্লী কেপিটেলছ। বিয়লি 3:30 বজাৰ পৰা আৰম্ভ হ'ব খেলখন। আই পি এলক লৈ পথ নিৰ্দেশনা এতিয়া গুৱাহাটী যান বাহন আৰক্ষীৰ। 17 আৰু 27 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যাব নোৱাৰিব কোনো গধুৰ বাহন। তদুপৰি খেলৰ সময়ত একে আজাদ পথেৰে যাব নোৱাৰিব কোনো বাণিজ্যিক বাহন। ইপিনে সমাগত বড়ো জনগোষ্ঠীৰ হেঁপাহৰ উৎসৱ বৈচাখু। বৈচাখুক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যত বড়ো জনগোষ্ঠীৰ লোকসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ আৰু উদ্দীপনা। প্ৰাগ বিহু তথা বৈচাখু উৎসৱক লৈ তামোলপুৰ মহাবিদ্যালয়ত দেখা গ'ল আনন্দ উৎসাহ। তামোলপুৰ মহাবিদ্যালয়ত পালন কৰা হ'ল প্ৰাগ বিহু তথা বৈচাখু উৎসৱ। চাওঁ হওক তাৰ কিছু দৃশ্য। তেজপুৰৰ ভুমৰাগুৰিত ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়াৰ কালৰ। জলসম্পদ বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে ৰাইজে। চাওঁ হওক সবিশেষ। এতিয়া বস্তুটো কি হ'ব, অলপ আগত আহিছোঁ আমি যে ছোৱালী দুটা ভৰি ৰখাই পেলাই ইয়াত বহি আছে। এতিয়া আমি মানা কৰিছোঁ বুলি এইটো উঠি আহিছে। এতিয়া বস্তুটো কি হ'ল, এই বস্তুটো যদি এতিয়া বন্ধ কৰি দিয়ে তেতিয়া আমি মানে ভাল পাম আৰু, কাৰণ বস্তুটো এতিয়া মানুহ চাকৰি এতিয়া টিকেট কাটি আহে, বাই চান্স কিবা কাৰণত মাটিৰ তলত পৰি যায়। দেশজুৰি পুনৰ কভিডৰ আতংক। সমগ্ৰ দেশতে হুৰা হুৰে বৃদ্ধি পাইছে কভিড আক্ৰান্তৰ সংখ্যা। দেশত প্ৰতিদিনে 6,000তকৈ অধিক লোক আক্ৰান্ত হৈছে কভিডত। হটস্পট চিনাক্ত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে নিৰ্দেশনা। কভিডৰ পৰিস্থিতি মোকাবিলা কৰিব পৰাকৈ প্ৰস্তুতি সম্পূৰ্ণ কৰি ৰাখিবলৈ নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। তদুপৰি অহা 2 আৰু 1 এপ্ৰিলত সমগ্ৰ দেশত কভিডক লৈ কৰা হ'ব মক ড্ৰিল। পুনৰ কভিডৰ এনে আতংকময় পৰিৱেশ দেখিয়ে এতিয়া স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ জৰুৰী বৈঠক। আজিলৈ বাতৰি ইমানেই, নমস্কাৰ।